এয়া নুমলীগড়ৰ দৃশ্য নুমলীগড়ৰ মৰঙী মৌজাৰ দৃশ্য দেখুৱাইছে হাতী মানুহৰ সংঘাতে এক চূড়ান্ত ৰূপ লৈছে হাতী খেদিবলৈ যোৱা তিনিজনকৈ লোকক কেনেকৈ হাতীয়ে খেদা মাৰি আহিছে চাওক চোঁচালৈ আহিছে হাতী বিগত কিছুদিন ধৰি এই স্থানত হাতীয়ে অৱস্থান কৰি আছে হাতীৰ এটা জাকে অৱস্থান কৰি আছে আৰু এই ঠাইখিনিত নিয়মিত ৰূপে হাতী অৱস্থান কৰা দেখিবলৈ পোৱা যায় কাৰণ এই সময়ছোৱাত হাতী ধান খাবলৈ আহে পকা ধান খাবলৈ আহে ঠিক তেনেধৰণে যিহেতু আমি কৈছোঁ যে নুমলীগড়ৰ বিভিন্ন প্ৰান্তত সেয়া চাহ বাগিচা অঞ্চলতো দেখিবলৈ পোৱা যায় যে বৃহৎ হাতীৰ জাকে অৱস্থান কৰি থাকে কিন্তু আজি যিটো দৃশ্য আমি এই মুহূৰ্তত আপোনালোকক দেখুৱালোঁ আৰু এতিয়া আমি পুনৰ দেখুৱাম যে কেনেধৰণে এটা হাতী এটাত অৱস্থান কৰি আছে যেতিয়া খাইত অহিলং কৰিবলৈ আহিছে ৰাইজে নিজৰ খেতিডৰা বচাবৰ বাবে গৈছে তিনিজনকৈ লোক হাতত দা যাঠি আৰু জোৰ লৈ হাতী খেদিবলৈ পথাৰৰ মাজত এই তিনিজন লোকক দেখিবলৈ পোৱা গৈছে তিনিজন লোকে হাতীটো খেদিছে ঠিকেই কিন্তু এটা সময়ত কেনেকৈ হাতীটোৱে চোঁচা লৈ আহিছে চাওক হাতীটোৱে চোঁচা লৈ আহিছে আৰু সৌভাগ্যক্ৰমে এই তিনিগৰাকী লোক ৰক্ষা পৰিছে তাৰ মাজত হাতীটোৱে চোঁচা মাৰি গৈ পুনৰ উভতি আহিছে উভতি অহা হাতীটোৱে যেন মহতিয়াই লৈ যাব এই তিনিগৰাকীকে এগৰাকীক ঠিক একেবাৰে ওচৰৰ পৰা মহতিয়াই লৈ যোৱা যেন বোধ হৈছিলে যিখিনি দৃশ্য কেমেৰাত বন্দী হৈছে কিন্তু সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে তেওঁৰ হাতৰ পৰা জোৰ পৰি গৈছে তেওঁ পুনৰ অতি সাহসেৰে সেই জোৰখিনি উঠাই লৈ হাতীটো খেদিবলৈ চেষ্টা কৰিছে এজনক দেখুৱাইছোঁ আমি কেনেকৈ হাতীটোৱে লক্ষ্য কৰি লৈছে আৰু তেওঁ আনকি সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে অৰ্থাৎ এই তিনিজন লোক তেওঁলোকে মৰ সাহ কৰি বুলিয়ে ক'ব লাগিব তেওঁলোকে হাতী খেদিবলৈ গৈছিল পথাৰৰ মাজলৈ কিন্তু প্ৰকাণ্ড হাতীটোৱে কেনেকৈ তেওঁলোকলৈ চোঁচা লৈ আহিছে সেই দৃশ্য এক্সক্লুচিভ দৃশ্য আমাৰ কেমেৰাত বন্দী হৈছে আমি দেখুৱাইছোঁ কেৱল নুমলীগড় বুলি নহয় কোকৰাঝাৰতো এজন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে তেওঁক হাতীয়ে দেখিছে তেওঁ আক্ৰমণ কৰিছে আঘাতপ্ৰাপ্ত হৈছে আৰু এই ঠাইতে কিছুদিন পূৰ্বে এটি কণমানি শিশুৰ মৃত্যু হৈছে গোৱালপাৰাতো প্ৰায় একে ঘটনা গোৱালপাৰাতো এনেধৰণে হাতী মানুহৰ সংঘাত অব্যাহত আছে চামগুৰিতো হাতী মানুহৰ সংঘাতৰ খবৰ আহিছে অৰ্থাৎ ৰাজ্যৰ বিভিন্ন প্ৰান্তত হাতী মানুহৰ সংঘাত এনেধৰণে চলি আছে ঠায়ে ঠায়ে হাতীয়ে খাদ্যৰ সন্ধানত ওলাই আহিছে আৰু যিসকল লোক তাত থাকে সেই সকলোকে বাকী অঞ্চলটো যিটো অঞ্চলত হাতী ওলায় সেই অঞ্চলটোৰ ৰাইজে উজাগৰি নিশা কটাবলগীয়া হৈছে নিজৰ খেতিডৰা তেওঁলোকে ৰক্ষা কৰিবলৈ যাবলৈ ওলাইছে নাইবা নিজৰ ঘৰখন তেওঁলোকে ৰক্ষা কৰিবলৈ চেষ্টা কৰিছে তাৰ মাজত তেওঁলোকে কাম কৰিবলৈ ওলাই যাওঁতে হাতীয়ে আক্ৰমণ কৰিছে কাৰণ হাতীয়ে মুকলিভাৱে বিচৰণ কৰি আছে আৰু হাতী মানুহৰ সংঘাত এনেধৰণে ৰাজ্যৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে